নমস্কার ফ্রেন্ডস, স্বাগত জানাই সকলকে মরমর ইউটিউব চ্যানেলটিলে। ফ্রেন্ডস, 2020 চনত যিসকলে কম্পাৰ্টমেণ্টেল এক্সাম দিম বুলি ভাবিছে, অৰ্থাৎ হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ হাই মাত্ৰাছে যিসকলে ফেইল কৰিছে আৰু কাইটেৰিয়া হিচাপে যিসকলে কম্পাৰ্টমেণ্টেল এক্সাম দিম বুলি ভাবিছে, তেওঁলোকৰ বাবে এই ভিডিঅ'টো আজি খুবেই ইম্পৰ্টেণ্ট হ'ব। কিয়নো এই ভিডিঅ'ত আজি আপোনাক আলোচনা কৰিম যে কম্পাৰ্টমেণ্টেল এক্সামখন কেতিয়া পতা হ'ব, কেতিয়া আপোনালোকে এপ্লাই ষ্টাৰ্ট হ'ব কম্পাৰ্টমেণ্টেল পৰীক্ষা দিবৰ বাবে, আৰু আপোনালোকে ৰুটিনটো কেনেকুৱা ধৰণে হয় এই বিষয়ে আলোচনা কৰিম। তো ভিডিঅ'টো আপোনাৰ সম্পূৰ্ণকৈ চাই থাকিবলৈ চেষ্টা কৰিব। ভিডিঅ' ষ্টুডিঅ' এটা থৰ এটা ৰিকুৱেষ্ট, যদি এই ভিডিঅ' তেতিয়া লাইক কৰা লাইক কৰক, চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰক আৰু কাগজ যিটো ওপৰত অল বেল আইকন সেইটো চিলেক্ট কৰি থওক, তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিব। ফ্ৰেণ্ডছ, মই আপোনালোকক প্ৰথমতে ক'ব বিচাৰিম, যিহেতু জাষ্ট এই ৰিজাল্টখন দিলে, এতিয়া ৰিচেকিঙৰ বাবে কামখিনি চলি আছে, বহুতে কল খাতা কল কৰিব বিচাৰিছে, চ' তেওঁলোকৰ এই প্ৰচেছখিনি হৈ আছে। আপুনি যদি ৰিচেকিং কৰিব বিচাৰিছে কেনেকৈ কৰিব লাগে মই আগৰ ভিতৰত আলোচনা কৰিছোঁ। এই ৰিচেকিং কাম অলপ কমপ্লিট হ'ব লাগিব, তেতিয়াহে এই যিটো কম্পাৰ্টমেণ্টেল এক্সাম সেইটোত কাম ষ্টাৰ্ট হৈ যাব। চ' এতিয়া আপোনাক কিছুমান ইম্পৰ্টেণ্ট ডেট দেখাই আছোঁ, আপোনালোকে জানি লওক। তো ফ্ৰেণ্ডছ, ইয়াতে এটা ৱেবছাইটত পাব্লিছ কৰিছে, ইয়াতে চাওক কম্পাৰ্টমেণ্টেল এক্সামটো জুলাই মাহত হ'ব বুলি ইয়াতে কৈছে। এডমিট কাৰ্ডটো আপোনালোকে জুন মাহতে পাব বুলি কৈছে আৰু আপোনালোকৰ ৰিজাল্টটো আগষ্ট মাহত পাব বুলি ইয়াতে উল্লেখ কৰিছে। তো এতিয়া মই আৰু এটা ৱেবছাইট অ'পেন কৰিছোঁ। ইয়াতে কোৱা হৈছে কেটাগৰীটো কম্পাৰ্টমেণ্টেল ৰুটিন হয় আৰু যিটো কম্পাৰ্টমেণ্টেল এক্সাম সেইটো জুলাই মাহত হ'ব বুলি ইয়াতে উল্লেখ কৰিছে। টেণ্টেটিভ সম্ভৱত হ'ব আৰু যিটো ৱেবছাইট সেইটো sevaonline.org ৱেবছাইটটো একেই আছে। ৰুটিনটো আপোনালোকে ডাউনলোড কৰিব পাৰিব, আপোনালোকে sevaonline.org অপশ্যন গৈ আপোনালোকে ন'টিফিকেশ্যনত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। 2019 চনৰ কম্পাৰ্টমেণ্টেলৰ ৰুটিনটো কেনেকুৱা আছিল এবাৰ চাই লওক। ইয়াতে দিয়া আছে চব, প্ৰথমতে আৰম্ভ হৈছিল ফাৰ্ষ্ট জুলাইৰ পৰা আৰম্ভ হৈছিল, ইয়াতে 6 জুলাইৰ ভিতৰত কিন্তু কমপ্লিট হৈ গৈছিল। ইয়াতে গোটেইখিনি কিন্তু ছাবজেক্ট দিয়া আছে, ইয়াতে কিছুমান ৰুল দিয়া আছে, চ' আপোনালোকে এইবিলাক পঢ়ি ল'ব পাৰে। চ' 2020 চনতো সম্ভৱত জুলাই মাহত হ'ব বুলি আমি আশা কৰিব পাৰি। ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এক্সাম কেতিয়া পতা হ'ব। যিহেতু প্ৰথমতে ৰিচেকিঙৰ কামখিনি শেষ কৰিব, তাৰপিছতে কম্পাৰ্টমেণ্টেল কামখিনি হ'ব। সেৱাই যেতিয়া আপলোড কৰে বা সেৱাই যেতিয়া এইবিলাক পাব্লিছ কৰে, মই আপোনাক অতি সোনকালে জনাই দিবলৈ চেষ্টা কৰিম। তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাকত বেল আইকনটো প্ৰেছ কৰি ৰাখিব, তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিঅ' মই যেতিয়া আপলোড কৰিম তাৰ ন'টিফিকেশ্যন সকলত কাকত আপুনি পাই যাব। আৰু এই ভিডিঅ'টো যিসকলে কম্পাৰ্টমেণ্টেল এক্সাম দিব বুলি ভাবিছে তেওঁলোকক নিশ্চয় অলপ শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকেও যাতে এই কম্পাৰ্টমেণ্টেল এক্সাম আকৌ দিব পাৰে।